নমস্কাৰ বন্ধুসকল মই আপোনালোকক আজি দেখাব বিচাৰিছো আপোনালোকৰ অনলাইন ক্লাছ কৰিবৰ কাৰণে আজিকালি বিভিন্ন ধৰণৰ এপ ওলাইছে তো তাৰে ভিতৰতে একেবাৰে সহজ আৰু ভাল এপটোৱে আপোনালোকৰ যেটো আপোনালোকৰ কাৰণে বেছি সুবিধাজনক সেইটোৱে হৈছে গুগল মিট কেনেকৈ আপোনালোকে গুগল মিটত গৈ এখন মিটিং বা এটা ক্লাছ আপোনালোকে অনলাইন জয়েন কৰিব পাৰে বা নিজে পাৰ্টিসিপেট কৰিব পাৰে বা নিজে এৰেঞ্জ কৰিব পাৰে তো সেইটো বিষয়ে মই দেখাবলৈ ভিডিওটো লৈ আগবাঢ়িছো বলক আমি ভিডিওটো মাজলৈ আগবাঢ়িছো প্ৰথমতে আপোনালোকে চাব আপোনালোকৰ যিটো জিমেইল একাউণ্ট আপুনি সেই জিমেইল একাউণ্টত প্ৰথমতে যাব মোৰ যেনেকৈ এইটো আছে জিমেইল একাউণ্টছ তো জিমেইল একাউণ্টছত আপুনি আগতে ক্লিক কৰিব তাৰ পিছত আপুনি দেখিবলৈ পাব তলত যিবিলাক মেইল আছে তাৰে ওপৰত একেবাৰে দুটা অপচন আছে এটা হ'ল মেইল আৰু এটা হ'ল আপোনাৰ মিট অৰ্থাৎ এইটোৱে হ'ল আপোনাৰ গুগল মিট মই য'ত আপোনাক দেখাই আছো এতিয়া এই গুগল মিটটোত আপুনি টাচ কৰি দিব ইয়াতে আপুনি দুটা অপচন পাব এটা যদি কোনোবাই আপোনাক ইনভাইট কৰিছে তেতিয়াহ'লে আপুনি ইয়াতে পাব জয়েন উইথ এ কোড অৰ্থাৎ আপোনাক যিটো লিংকত যিটো কোড দিছে সেই কোডটো ইয়াত বহাই দিলে আপুনি জয়েন অপচনটো ওপৰত পাব ইয়াতে মাৰি দিলে জয়েনটোত যদি আপুনি টাচ কৰি দিয়ে ক্লিক কৰি দিয়ে তেতিয়া আপুনি অটোমেটিক্যালি লিংকটোত আপুনি গুচি যাব আৰু আপোনাক সেই গ্ৰুপটোত আপুনি এড হ'ব পাৰিব আৰু আনাদাৰ এটা সোর্স আছে আপুনি যদি নিজে অনুষ্ঠানটো পাতে আপুনি যদি এৰেঞ্জ কৰে তেতিয়াহ'লে আপুনি নিউ মিটিং অপচনটোত ক্লিক কৰিব লাগিব দিয়াৰ লগে লগে আপুনি চাব এটা দুটা অপচন আহিছে এটা হ'ল শিডিউল আপুনি পিছতো বনাব পাৰে আৰু এতিয়া তাৎক্ষণিকভাৱে আপুনি মিটিং ষ্টাৰ্ট কৰিব পাৰে সেইটো হ'ল ষ্টাৰ্ট ইনষ্টেন্ট মিটিং এই অপচনটোত আপুনি ক্লিক কৰি দিব আৰু দিয়াৰ লগে লগে ফাৰ্ষ্ট আপোনাৰ ইয়াৰে স্ক্ৰীন ৰেকৰ্ডিং হৈ আছে গতিকে এইটো বস্তু আমাৰ আহি যাব ইয়াতে চাব আপোনাৰ এই দুটা অপচন আছে এটা হ'ল আপুনি মিটিং কাটি দিব পাৰে এইটো ৰঙাটো মিটিং কাটি দিব পাৰে এটা আছে আপোনাৰ ভিডিঅ'টো অন অফ কৰি ৰাখিব পাৰে এটা আছে আপোনাৰ অডিঅ'টো অন অফ কৰি ৰাখিব পাৰে তো আপুনি মই প্ৰথমতে সুবিধাৰ কাৰণে মই ভিডিঅ'টো অফ কৰি ৰাখিছো বাৰু সো ইয়াতে এটা অপচন আছে আপোনাৰ শ্বেয়াৰ ইনভাইট যিটো অপচন আছে এইটোৰ দ্বাৰা আপুনি কি কৰিব পাৰিব আপুনি কাৰোবাক ইনভাইট কৰিব পাৰে থ্ৰু হোৱাটছআপ মেছেঞ্জাৰ মেছেজ ফেচবুক যিকোনো ছ'চিয়েল মিডিয়া থ্ৰু তেখেতক আপুনি লিংকটো দিব পাৰে সো শ্বেয়াৰ অপচন যদি আপুনি ক্লিক কৰে ইয়াতে তেতিয়া আপোনাৰ লগত স্ক্ৰীনত আহি যাব আপোনাৰ যিখিনি অলৰেডি প্লেটফৰ্ম আছে লাইক চেটিং মেইল হোৱাটছআপ মেছেজ চেট আপোনাৰ ইনষ্টাগ্ৰাম আপুনি যিকোনো এইকেইটা যিমান দেখাইছে ইমানকেইটা গোটেইকেইটা সোর্সৰ মাধ্যমেৰে কাৰোবালৈ আপুনি ইনভিটেশ্যন পঠাব পাৰে নেক্সট ইয়াতে যিটো মাজত আছে এইটো হ'ল আপুনি কপি কৰি ডাইৰেক্টলি কাৰোবাক দিব পাৰে লাইক কপি অপচনটো ইয়াতে আছে ডাবল যিটো আপোনাৰ দুটা টিক মাৰ্ক আছে বক্স আছে ইয়াত যদি আপুনি ক্লিক কৰে কপি কৰি কাৰোবাক দিব পাৰে কেনেকৈ দিব পাৰিব আপুনি মিনিমাইজ কৰক গোটেইখন মাজৰটো মাৰি আৰু আপুনি গুচি যাওক যিকোনো এটা সোর্সত আৰু তাতে আপুনি কাৰোবাক আপুনি সেই লিংকটো আপুনি পঠাই দিয়ক যাতে তেখেতে সেই লিংকটো পায় লাইক দিস মই যদি এই মুহূৰ্তত দিওঁ কাৰোবাক দি দিলো তো দিব পাৰে আকৌ আপুনি হোম বটনটো মাৰি পেলাই সেই আগৰ অপচনটো গুচি আহক ইয়াতে তো তেনেকে আপোনালোকে এই জুম বা আপুনি এনেকুৱা ধৰণৰ যিবিলাক আপোনাৰ গুগল মিট ইয়াতে আপুনি এড হ'ব পাৰে বা আপুনি নিজে এৰেঞ্জ কৰিব পাৰে তো ভিডিঅ'টোত মেইন এইখিনিয়ে এইটো আপুনি ভিডিঅ'টো অফ কৰি ৰাখিব পাৰে অন অফ কৰিব পাৰে অডিঅ'টো অন অফ কৰিব পাৰে ইয়াতে দেখাইছে তিনি ডট আছে তিনি ডটত আপুনি চাব পাৰে আপুনি নিজৰ স্ক্ৰীনখন শ্বেয়াৰ কৰিব পাৰে বাকী আপোনাৰ ছেটিং আছে ছেটিঙত যদি যায় আপুনি বিশেষ একো নাপায় গতিকে আপুনি স্ক্ৰীনখন যদি বিচাৰিছে ইয়াতে দিয়ক শ্বেয়াৰ স্ক্ৰীন আপোনাৰ মোবাইলৰ স্ক্ৰীনখন গুচি যাব বা আপোনাৰ কম্পিউটাৰ বা লেপটপৰ স্ক্ৰীনখন সকলো বাবে দেখিবলৈ পাব কিন্তু অডিঅ'ৰ অপচনটো আছে আপুনি স্পীকাৰত ৰাখিব পাৰে ফোনত ৰাখিব পাৰে অডিঅ' অফ কৰিব পাৰে ওপৰত যিটো অডিঅ' অপচন আছে মই আকৌ দেখাইছো এইটো অডিঅ' অপচন কেতিয়াবা যদি কানেক্ট নহয় অডিঅ'টো তো ইয়াত ক্লিক কৰিব অডিঅ' অপচনটো আপুনি ইয়াতে পাব তো থেংক ইউ ভেৰি মাছ আশা কৰোঁ এই ভিডিঅ'টোৰ দ্বাৰা আপোনালোকৰ কিছু হ'লেও সুবিধা হ'ব কেনেকৈ আপোনাৰ গুগল মিটত এটেণ্ড কৰিব লাগে মিটিংছ বা ক্লাছ অনলাইন বা কেনেকৈ আপুনি এৰেঞ্জ কৰিব পাৰে এখন মিটিং বা এটা
ক্লাছ অনলাইনত। আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। থেংক ইউ। আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো ভেনাছ ইনফটেক। থেংক ইউ।